Hello friends, Jyotikamixyt মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক ভালে আছে। Friends, এই যে কাপোৰযোৰ চাদৰ মেখেলাযোৰ পিন্ধি আছো, একদম এখন চাদৰ শাৰীৰ পৰা কৰা এযোৰ চাদৰ মেখেলা। চাকচোন একদম ঘৰতে পৰি থকা এখন শাৰী, তাৰমানে এই শাৰীখন মোক কোনবাই গিফট দিছিল। বহুত বেছি হেভি ওয়ার্ক কৰা আছিল, আসলত পিন্ধিবলৈ খুব বেয়া লাগে, এনেকুৱা ডাঙৰ ডাঙৰ মানে ষ্টনৰ কাম কৰা আছিল। সেইকাৰণে ভাবিলো শাৰীখন কাট কৰি চাদৰ মেখেলা এযোৰ কৰো। আৰু এয়া চাওক শাৰীখনৰ পৰা অকণমান আঁচলত আনি এনেকৈ লগাইছো আৰু মেখেলাখন তেনেকৈ ডিজাইনটো অকণ সিম্পলকৈ দিছো আৰু ফুলৰ মাজৰ পৰা এটা দুটা ফুলৰ পাহ আনি এনেকৈ কৰি ইয়াতে এয়া গ্লিটাৰ ওয়ার্ক আৰু লেস ওয়ার্ক কৰি দিছো। ফ্ৰেন্ডছ, কাপোৰযোৰ কেনে পাইছে আৰু সাইডে সাইডে এয়া সম্পূৰ্ণ এটা লেস কিনি আনি পেলাই এনেকৈ সাইডে সাইডে লগাই দিছো। অকণমান বৰ কৈ থাকোতে ভিডিঅ' কৰিছিলো, দেখাম বাৰু। আৰু ফ্ৰেন্ডছ, আমাৰ বাৰীত এজোপা ফুল ফুলি আছে, আহকচোন ফুলজোপাৰ ওচৰলৈ যাওঁ, ফুলজোপা দেখুৱাওঁগে। সেইখিনিতে মানে কাপোৰযোৰ সম্পূৰ্ণকৈ আপোনালোকক দেখুৱাম। আহক ফ্ৰেন্ডছ, ভিডিঅ'টোৰ মাজলৈ যাওঁ। বাৰীৰ মাজত ফুলি আছে খুব ধুনীয়া ফুল এজোপা, আৰু ফুলজোপাৰ ওচৰতে শাৰীৰ পৰা বনোৱা এযোৰ চাদৰ মেখেলা। আৰু ফুলজোপা চাচোন কিমান ধুনীয়া লাগিছে, এনেকুৱা ফুল কেইবাজোপাও বাৰীৰ মাজত ফুলি আছে। ভাবিলোঁ এইখিনিলৈ গৈ অকণমান ভিডিঅ' কৰোঁ। ফ্ৰেন্ডছ, এই শাৰী এখন লৈছিলোঁ, শাৰীখনৰ পৰা এইখিনি যিখিনি চিম্পল ডিজাইন সেইখিনি মই কাট কৰি লৈছিলোঁ, আৰু এই শাৰীখনৰ চাদৰৰ জোখমতে কাট কৰি এনেকুৱা লেচ এডাল লৈ আহিছিলোঁ, লাইট পিংকৰ লেচ এডাল লৈ আহিছিলোঁ, আৰু সাইডে সাইডে গোটেই লেচডাল লগাই দিম বুলি ভাবিলোঁ। কাপোৰযোৰ যিহেতু বহুত হেভি ওয়ার্ক কৰা আছে, মানে বহুত বেছি মিৰৰ মানে জিগজাক কিছুমান আছে, পিন্ধিব মন নাযায়, সেইকাৰণে চিম্পলকৈ কাপোৰযোৰ কৰোঁ বুলি এনেকৈ ইয়াৰ পৰা বেছি হেভি ওয়ার্কৰ পৰা অকণমান চিম্পলকৈ উলিয়াই ল'লোঁ কিছুমান ফুলৰ ডিজাইন। এয়া চাওকচোন ইমান হেভি ডিজাইন কৰা আছিলে, এইবোৰ পিন্ধিবলৈ যাবলৈ মন নাযায়, সেইকাৰণে ইয়াৰ মাজৰ পৰা এনেকৈ ফুল এপাহ দুপাহ কাট কৰি লৈছিলোঁ যাতে মই বুকৰ অংশখিনি দিব পাৰোঁ। আৰু ঠিক সেইদৰে কাটি লোৱা ডিজাইনখিনি মই দেখুৱাম, একদম চিম্পলকৈ। দেখিছে মই গাত কেনেকৈ পেলাইছোঁ। আচলতে শাৰীখন এনেই পৰি আছিল, ভাবিলোঁ মোৰ কাৰণে শাৰীখন এনেই চাদৰ মেখেলা কৰি থওঁ। আৰু লগতে শ্বেয়াৰ কৰাৰ কাৰণটো হৈছে আপোনালোকৰ ঘৰতো যদি এনেকুৱা ধৰণৰ শাৰী আছে পিন্ধিব নোৱাৰা, আপোনালোকে ধুনীয়াকৈ চাদৰ মেখেলা চিম্পলকৈ কৰি পেলাই দহি বটি এনেকৈ পিন্ধিব পাৰিব। সেই উদ্দেশ্যেৰে আচলতে ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিলোঁ। আৰু এয়া চাওকচোন কাট কৰি লোৱা ফুলৰ ডিজাইনটো এনেকৈ 2-3টামান উলিয়াই ল'লোঁ। উলিয়াই লৈ পেলাই মই চাদৰ মেখেলাযোৰৰ মাজত আঠা লগাই পেলাই দি দিছিলোঁ, আৰু সেয়া ফুলৰ ডিজাইনো আছিলে। কি কৰোঁ আপোনালোকে দেখিলে গম পালে কেনেকৈ কৰিছোঁ। ফ্ৰেন্ডছ, এয়া হৈছে চাদৰখনৰ আঁচলটো। এয়া আঁচলত অকণমান কাট কৰি লগাই দিছোঁ, আৰু এনেকৈ দহিটো বটা হৈছে, আৰু গোটেই চাদৰ মেখেলাযোৰ একদম চিম্পলকৈ কৰা হৈছে। ফ্ৰেন্ডছ, কাটি লোৱা ফুলৰ ডিজাইনটো এনেকৈ সেয়া উলিয়াই ল'লোঁ। উলিয়াই লোৱাৰ পিছত চাদৰখনত পাৰি চাইছিলোঁ ক'ত দিলে ভাল হ'ব, আৰু মাজে মাজে এটা লেচৰ কাম কৰোঁ, মানে লেচ এটা লগাই দিছিলোঁ, তাতে মিৰৰ ওয়ার্ক কৰি দিছিলোঁ, আৰু এনেকৈ চিম্পলকৈ চাদৰ মেখেলাযোৰ কৰিলোঁ। আৰু চাদৰ মেখেলাৰ ফাইনেল লুকটো আপোনালোকে দেখা পাব। মাজৰ যিখিনি অংশ একদম চিম্পলকৈ দিছোঁ, আৰু ইয়াতে শাৰীৰ পৰা অকণমান ডিজাইন কাটি আনি পেলাই এনেকৈ এটা সৰু পেলাই চাদৰ মেখেলা বনাইছোঁ, আৰু সাইডে সাইডে এটা ধুনীয়া গুলপীয়া লেচ দি ইয়াত গুলপীয়া দহি বটি দিয়া হৈছে, আৰু অকণমান আঁচললৈ এনেকুৱা লৈছোঁ, মানে শাৰীৰ পৰা কাট কৰি পেলাই লগাই দিছোঁ, ইয়াত আকৌ লেচ লগাই দিছোঁ। ঠিক সেইদৰে মেখেলাখনতো এনেকুৱা ডিজাইনিং কৰিছোঁ, মেখেলাখন এনেকুৱা, আৰু দেখুৱাম আপোনালোকক সম্পূৰ্ণকৈ পাৰি। আৰু শাৰীখনত বহুত বেছি হেভি ওয়ার্ক কৰা আছিল, তাৰ পৰা অলপ কাট কৰি আনি ইয়াত অকণমান ডিজাইন কৰি দিছোঁ। মেলিও পিন্ধিব পাৰে ফ্ৰেন্ডছ কাপোৰযোৰ। আৰু এনেকৈ ইয়াতে গ্লিটাৰ ওয়ার্ক কৰি দিছোঁ, লেচ লগাই দিছোঁ, এইটো কালাৰে লেচ লগাই দিছোঁ, মিৰৰ ওয়ার্ক কৰিছোঁ, একদম চিম্পলকৈ কৰিছোঁ কাপোৰযোৰ, আৰু ধুনীয়া এযোৰ চাদৰ মেখেলা হৈ গ'ল। ব্লাউজটো অৱশ্যে চিলোৱা নাই, এইটো ব্লাউজ আগৰ কাপোৰ এযোৰৰ লগত আছিল, সেইটো পিন্ধি দেখুৱাল। ফ্ৰেন্ডছ, এয়া চাদৰ মেখেলাযোৰৰ ফাইনেল লুক। মেখেলাখন এয়া, চাদৰৰ আঁচলটো এয়া দহি বটি দিছোঁ, আৰু ব্লাউজ পিচটো এনেকৈ দুপাহ ফুল দি দিছোঁ। মাজৰ অংশখিনি দেখিলে সম্পূৰ্ণ চাদৰ মেখেলাযোৰ এনেকৈ শাৰীৰ পৰা ৰেডি হৈ গ'ল। আপোনালোকে কাপোৰযোৰ কেনে পাইছে ধুনীয়া কমেণ্ট এটা কৰিব। আচলতে এইযোৰ কাৰো বাবে অৰ্ডাৰ নহয়, মই এনেই মোৰ ভাল লগাৰ কাৰণে, মানে কাপোৰৰ ৰংটো মই খুব ভাল পাইছোঁ, সেইকাৰণে আচলতে পিন্ধিবৰ কাৰণে এনেকৈ ৰেডি কৰি ল'লোঁ। আৰু এই আঁচলৰ যিটো দুটা লাইন এনেকৈ কাট কৰি পেলাই লগাই দিছিলোঁ, সেইখিনিত এনেকৈ লেচ এডাল আকৌ ডিজাইন এটা কৰি পেলাই লেচডাল লগাই দিছিলোঁ, তেতিয়া ধুনীয়া হৈ গ'ল। ফ্ৰেন্ডছ, ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। আজিলৈ আহিছোঁ, পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ।